এই মহাবিদ্যালয় অধ্যক্ষ বিমান চন্দ্র সেটিয়ার বিরুদ্ধে পূর্বতেও এনেকুৱা ধৰণৰ বহু অনৈতিক ভুয়া ডক্টৰ ডিগ্ৰীকে আৰম্ভ কৰি বহু অভিযোগ এতিয়াও বৰ্তমান চলি আছে। আমি সদৌ লক্ষীমপুৰ জিলাৰ ছাত্ৰ সন্থাই এগৰাকী শিক্ষা সমাজক লজ্জানত কৰা, ছাত্ৰ ছাত্ৰীক কুলক্ষিত কৰা এই ডক্টৰ বিমান চন্দ্র সেটিয়ার বিরুদ্ধে তীব্র কার্যসূচী আজি হাতত লৈছোঁ, আন্দোলন কার্যসূচী হাতত লৈছোঁ আৰু তাৎক্ষণিকভাৱে বিমান চন্দ্র সেটিয়াক আমি নিলম্বন বরখাস্ত কৰিবলৈ আৰু এই সমস্ত যি শিক্ষাৰ যি মহাবিদ্যালয়ৰ যি ব্যৱস্থা সেয়া আমি জিলা প্ৰশাসনক আমি লবলৈ দাবী জনাইছোঁ।